নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ অসীমত যাৰ হেৰাল সীমা উপন্যাসখনৰ চতুৰ্দশ অধ্যায় পঢ়ি শুনাব পাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে চতুৰ্দশ অধ্যায় প্ৰলয় সুংকাৰ কিমান পৰ শুইছিলোঁ ক'ব নোৱাৰোঁ চম্পাৰ চিঞৰত হঠাৎ চক খাই টোপনি ভাগি গ'ল চম্পাৰ মূৰ গাত ধৰি জোকাৰিছে আৰু চিঞৰিছে দাদা উঠা উঠা পালেহি শত্ৰু আহি পালেহি উঠা সোনকালে একেজাপে উঠি আহিলোঁ মোৰ তৰোৱালখন তৰোৱাল শান্তিৰ সুকোমল কোলাত গভীৰ টোপনিত অচেতন হৈ আছিলোঁ অপ্ৰত্যাশিত কথাকেইটা কাণত পৰা ধৈৰ্যৰ বান্ধ ভাঙি গ'ল মূৰটোৰ ভিতৰখন তোলপাৰ কৰি উঠিল জ্ঞান বিবেক বুদ্ধি সকলো হেৰুৱাই আন্ধাৰত খেপিয়াই খেপিয়াই কি যে বিচাৰিছোঁ নিজেই ক'ব নোৱাৰোঁ চম্পাৰ হাঁহিৰ শব্দ শুনি আৰু গোলমাল লাগি গ'ল একো বুজিব নোৱাৰি আকৌ চিঞৰিলোঁ চম্পা চম্পা মোৰ তৰোৱালখন ক'ত চম্পাই মোক চোঁচৰাই আনি পুনৰ বিচনাত বহুৱাই দিলেহি আছে পাছত দিম এটা কথাতে যিহে তোমাৰ মূৰৰ অৱস্থা দেখিছোঁ এতিয়া হাতত দি দিলে শত্ৰু বুলি লাগিলে মুখ বুকুতেই সোমাই দিবা তাতকৈ আগতে কাপোৰ কানিখিনি পিন্ধাচোন এই উলংগ মূৰ্তিৰে যুঁজলৈ যাবা নেকি নিজৰ গাৰ ফালে চাই দেখিলোঁ সম্পূৰ্ণ উলংগ নহ'লেও মাথো কঁকালৰ চৰিয়াখনৰ বাহিৰে গাত একো নাই পাহৰিছিলোঁ শোৱাৰ আগতে যে চোলা কাপোৰযোৰ খুলি শুইছিলোঁ উৎকণ্ঠাত লৰালৰি তাৰে এটা তুলি লৈ পিন্ধাৰ আগতে চম্পাই আকৌ বাধা দি চোলাটো হাতৰ পৰা কাঢ়ি নিলে কি তো পিন্ধিবলৈ লৈছা ভালকৈ চোৱাচোন তোমাৰ দেখিছোঁ ভয়ত সাধাৰণ বুদ্ধিকণো লোপ পাইছে কমলনগৰ দুৰ্ভাগ্য যে তোমাৰ নিচিনা অপদাৰ্থ এটা সিহঁতে বিষয়া পাতিবলগীয়া হৈছে এই হাঁহ লৈ শত্ৰুৰ লগত যুঁজ কৰিবা সৈন্য পৰিচালনা কৰিবা হৈছে আগতে মুখখন ধুই মূৰটো ঠাণ্ডা কৰি লোৱাহি ব্যস্ত হ'বৰ প্ৰয়োজন নাই যিহেতু হাতত এতিয়াও ধেৰ সময় পাবা যোৱা হৌৱা তাতে পানী আছে নে তাকো ময়ে ধুৱাই দিব লাগিব মুখ ধোৱাৰ একো দৰকাৰ নাছিল যিহেতু এতিয়া পৰিষ্কাৰকৈ ভাবিব পাৰিছোঁ তেওঁ মুখখন ধুই লৈ চম্পাক সুধিলোঁ হাতত ঢেৰ সময় আছে মানে কি কৈছ তই চম্পা আগতে ক'লি শত্ৰু আহি পালেহি তেন্তে পোৱাহি নাই কিন্তু পাবহি আহাচোন মোৰ লগত চম্পাৰ মুখ বিচনাৰ পৰা তুলি আন এটা আন্ধাৰ কোঠাৰ খিৰিকী এখনৰ ওচৰলৈ টানি নিলে তাৰে পৰা দেখিলোঁ আমাৰ দক্ষিণফালে থকা পৰ্বতবোৰৰ সিপাৰে বহুত দূৰত ৰাতি আকাশখন ৰঙা হৈ উঠিছে সিজে জুইৰ পোহৰ আৰু আগবাঢ়ি অহা শত্ৰুৰ তাত অলপো সন্দেহ নাই বুকুখন কঁপি উঠিল খন্তেকঁতে মনটো শূন্য হৈ গ'ল দূৰণিৰ ৰঙা আকাশখন চকুত অতি ভয়াৱহ হৈয়ে দেখা দিলে অজ্ঞাতে বুকুভেদি ওলাই অহা এটা হতাশাৰ হুমুনীয়া কোনোমতেই ৰোধ কৰিব নোৱাৰিলোঁ তেন্তে সঁচাকৈয়ে শত্ৰু আহিল আহিব বুলি সন্দেহ কৰিছিলোঁ তথাপি মনত আশা আছিল হয়তো এই দূৰণি পৰ্বতৰ মাজত থকা আমাৰ অকলশৰীয়া সোণৰ সৰু দেশখন শত্ৰুৰ চকুত নপৰিবও পাৰে আজি কিন্তু সেই সকলো আশা ভাঙি চুৰমাৰ হৈ গ'ল কোনে জানে আমাৰ কপালত কি আছে আমি কোনেও কেতিয়াও যুঁজ কৰি পোৱা নাই শত্ৰুৰ তুলনাত আমাৰ শক্তি কিমান ক্ষুদ্ৰ ঈশ্বৰে জানে আমাৰ কি হ'ব আমি পুৰুষবোৰ হয়তো সকলো মৰিম তাৰ পাছত চম্পাৰ মুখলৈ চালোঁ বিজয়ী উন্মত্ত পশুবোৰৰ হাতত চম্পাৰ নিচিনা গাভৰুবোৰৰ তিৰোতাবোৰৰ সৰু সৰু ল'ৰা ছোৱালীবোৰৰ কি অৱস্থা হ'ব কোনে সিহঁতক ৰক্ষা কৰিব কোনে অভয় দিব সান্তনা দিব নিজক অতি অসহায় বোধ কৰিলোঁ সকলো হেৰুৱাৰ ভয়ত বুকুখন তুলপাৰ কৰি উঠিল চম্পাই মোৰ মুখৰ পৰিৱৰ্তন লক্ষ্য কৰি লাহেকৈ সুধিলে কি হ'ল দাদা চেষ্টা কৰিও মুখেৰে একো মাতিব নোৱাৰি নিঃশব্দে মাথো চম্পাক বুকুৰ মাজলৈ টানি ল'লোঁ আগৰ দিন হোৱা হ'লে তাই হয়তো চিটিকি আঁতৰি গৈ মোক ঠাট্টা কৰি হাঁহিলেহেঁতেন আজি কিন্তু মুখেৰে নামাতিলে বৰঞ্চ ভয় দুৰ্ভাৱনা নিৰাশাত আশাৰ একমাত্ৰ অৱলম্বন পায় যে নিশ্চিত হৈ গ'ল বাহিৰত চম্পাই যিমানেই হাঁহি দেখুৱাওক অন্তৰত কিন্তু ভয় খাইছে তাইয়ো বুজিছে আৰু আমাৰ হাঁহি ধেমালিৰ দিন নাই কেতিয়াও দেখা নাই যদিও যুদ্ধ এখনৰ ভয়াৱহতা উপলব্ধি কৰা বয়স চম্পাৰ হৈছে খিৰিকীৰে দেখা বাহিৰৰ আন্ধাৰত পুৱতি নিশাৰ নিদ্ৰিত কমলনগৰৰ শান্ত ৰূপটো নিঃসন্দে দুয়ো চাই ৰ'লোঁ এইখনে আমাৰ মৰমৰ দেশ কোনে জানে তাৰ ভাগ্যত কি লিখা আছে ভালেমান বেলিৰ মূৰত বুকুৰ পৰা মূৰ তুলি চম্পাৰ মূৰ মুখলৈ চালে তোমাৰ ভয় লাগিছে দাদা চম্পাৰ দুৰ্ভাৱনা দেখি অতি দুখতো হাঁহি উঠিলোঁ তাৰ পিঠিত হাত বোলাই ক'লোঁ ভয় হয়তো লাগিছে চম্পা তহঁতবোৰৰ কাৰণেই মোৰ মনে কৈছে মই যেন সকলো হেৰুৱাম ঈশ্বৰে নকৰক যদি আমাৰ কিবা এটা হয় তেতিয়া তহঁতে কৰিবি কি চম্পা তহঁতৰ যে কি হ'ব ভাবিলেই অন্তৰাত্মা কঁপি উঠে শত্ৰুক বাধা দিয়াৰ সামৰ্থ্য যদি আমাৰ আৰু নাথাকে তেতিয়া বীজতুৰীয়া পশুবোৰে চাগৰি তহঁতৰ গাত হাত দিবলৈকো অলপো কুণ্ঠিত নহ'ব আমাৰ কাৰণে চিন্তা নকৰিবা সিহঁতৰ সাধ্য কি আমাক স্পৰ্শ কৰে এয়া দেখিছা চকুৰ প্ৰচাৰতে চম্পাই নিজৰ গাৰ কাপোৰৰ মাজৰ পৰা যিটো বস্তু উলিয়াই দেখুৱালে আন্ধাৰতো তাৰ চিকমিকনিৰ চকুত আহি লাগিলহি মনত আছে এইখন তুমিয়ে এদিন মোক উপহাৰ দিছিলা মনত পৰিল ৰাজধানীত থাকোঁতে তাৰ ভাল কমাৰৰ ওচৰত দুখন হাতী দাঁতৰ নাম লগোৱা চুৰি গঢ়াইছিলোঁ এখন মোৰ কাৰণে আনখন চম্পাক দিবলৈ বকুলপুৰৰ নিৰ্জন হাবিত চম্পাৰে মোৰে বনৰীয়া জীৱনৰ সি বহুত কামত লাগিছিল কিন্তু তাক আজি চম্পাৰ হাতত দেখি বাধ্য হৈ গ'লোঁ চম্পা যুদ্ধখন আমাৰ বৈতৰণী পাৰৰ হাবি নহয় মনত ৰাখিবি যিবোৰক আমি হয়তো গড় বান্ধি পৰটো মাৰিও ভেটা দিব নোৱাৰিম তাক তই বাধা দিবি এই এধানমানি অস্ত্ৰই প্ৰয়োজন হ'লে নিশ্চয় দিম কিন্তু তাৰ একো প্ৰয়োজন নহয় দাদা তুমি মিছাতে ইমান ভাবিছা যুঁজত আমি হাৰিমগৈ লৈ আজি কমলনগৰৰ ল'ৰাৰ পৰা বুঢ়ালৈকে সকলোৱে যি অক্লান্ত পৰিশ্ৰম কৰিছে সি কেতিয়াও অথলে নাযায় গাৰ শক্তি নহ'লেও মনৰ শক্তি শত্ৰুতকৈ আমাৰ বহুত বেছি চাই থাকিবা আমি তাৰে যুদ্ধ জিকিম আহাঁ এতিয়া আমাৰ বেয়াটো ভবাতকৈ যুঁজৰ সাজ পোছাক পিন্ধাহি তাক পিন্ধাৰ লগে লগে দেখিবা তোমাৰ মনটো সম্পূৰ্ণ ঘূৰি গৈছে আহা দাদা আজি তোমাক মই নিজ হাতেৰে সজাই দিম অতীতৰ মহাভাৰতত যুঁজৰ আগতে যোদ্ধাসকলক তেওঁলোকৰ আপোনজনে ঠিক যেনেকৈ সজাই দিছিল তেনেকৈ আৰু মই কি পিন্ধিছোঁ তাকো চাবা ইয়াত আন্ধাৰত তুমিতো ধৰিব পৰা নাই আহা দুয়ো আকৌ আগৰ কোঠালৈ আহিলোঁ তাত চাকি পোহৰত চম্পাক দেখি মনৰ ভয় দুৰ্ভাৱনাৰ কথা পাহৰি গৈ আচৰি থৈ সুধিলোঁ চম্পা এয়া তোৰ যুঁজৰ সাঁজ তাৰ হাঁহি ক'লে কিহৰ বুলি ভাবিছা মোৰ স্বয়ম্বৰৰ থাকিলোঁ স্বয়ম্বৰ কেতিয়াও দেখা নাই তাৰ কাৰণে কোনোবাই ইয়াতকৈও যদি সুন্দৰ ৰূপে সাজি কাচি থাকে ক'ব নোৱাৰোঁ কিন্তু চম্পা সঁচাই অদ্ভুত তাইক বুজিব নোৱাৰোঁ ভাবিও নাপালোঁ আজিৰ দিনত চম্পাই কিয় নিজক এনেদৰে সজাইছে অপৰ্যাপ্ত পৰিমাণে একো পিন্ধা নাই তথাপি ৰাতিৰ আন্ধাৰত কলা হৈ দেখা ঘূৰ সেউজীয়া বৰণৰ পাতৰিহা মেখেলা চোলাৰে চম্পাই নিজক ভৰিৰ পৰা মূৰলৈকে ঢাকি পেলাইছে মাথো মুখখন আৰু হাতৰ দীঘল আঙুলিবোৰ আৱৰণৰ বাহিৰত মুক্ত গোটেই সাজটোত গুণাৰে বচা অসংখ্য সৰু সৰু ফুল চাকিৰ ক্ষীণ পোহৰত তিৰ ভিৰ কৰিছে তৰাৰে ভৰা ৰাতিৰ আকাশনেহে যেন চম্পাই নিজৰ সাঁজটো গঢ়ি লৈছে গাত লিপিত খুৱাই পিন্ধা ৰিহাৰ আঁচুলটো টানি টানি কঁকালত মেৰিয়াই লোৱাত সি মুঠিৰ ভিতৰতে সোমাই পৰিব পৰা যেন হৈ উঠিছে ভাগি যায় ভাগি যায় যেন দেখিছোঁ মোক সজাবলৈ ইটো সিটো কৰি থকা চম্পাক অৱলম্বনহীন লেতু সেতু বগা বগা ফুলেৰে পৰা সেউজীয়া লতা এডালৰ নিচিনা লাগিছে ভাবি আচৰিত লাগে এই আলহুৱা লতাডালেই কমলনগৰৰ আটাইতকৈ সাহসী বুদ্ধিমতী দূৰদৰ্শী আৰু আটাইতকৈ ধুনীয়া ৰাং ঢালি গাভৰু কিন্তু তেওঁ কোনেও আনকি ময়ো আজিলৈকে বুজি নাপালোঁ ভাবি নাপাওঁ চম্পাৰ মনটোৰ ভিতৰত কি আছে অলপ আগতে আন্ধাৰ কোঠাটোত মোৰ বুকুত শান্ত হৈ পৰি থকা চম্পাক পাই ভাবিছিলোঁ আজি চম্পাক চিনিছোঁ কিন্তু পোহৰলৈ অহাৰ লগে লগে মোৰ চকুত চম্পাই আকৌ দেখা দিলে প্ৰতিদিনৰ মায়াবিনী হৈ হাঁ কৈ কি চাই আছা হঠাৎ তাই মোৰ চকুলৈ চাই প্ৰশ্ন কৰিলে একেথৰে চম্পাৰ মুখলৈ চাই আছিলোঁ ক'লোঁ তই জাননে চম্পা মোৰ বৰ চাবৰ মন যায় বৰ চাবৰ মন যায় কি তোৰ বুকুখন খুলি নিজৰ বুকুখনৰ ওপৰত এবাৰ চকু ফুৰাই আঁচৰি থৈ সুধিলে বুকুখন খুলি তাৰ মানে ভুলটো শুধৰাই ক'লোঁ মানে তোৰ অন্তৰখন দুফালকৈ চাবৰ মন যায় তাৰ ভিতৰত কি আছে মুখত এমুকুৰা হাঁহি লৈ চম্পাই ক'লে তোমাৰ চাবৰ মন যায় আয় দেইহি মোৰো জানো কম হেঁপাহ তোমাক দেখুৱাবলৈ কিন্তু তাৰ একো উপায় নাই যেতিয়া কিনো কৰিবা চম্পাৰ কথাত আকৌ সেই পুৰণা সুৰ বেজাৰ কৰি ক'লোঁ চম্পা আজিৰ দিনটোত অন্তত মোৰ দৰে তই কথা কচোন তোক সদায়ে কওঁ নহয় তোৰ ভাষা মই নুবুজোঁ নুবুজা সঁচা কয়নে সঁচা আৰু মোৰ লগত তেনেদৰে কথা ক'বলৈ এৰি দে সেয়া মইনো আৰু কেনেকৈ এৰু আৰু এৰু বুলিয়েই জানো এৰিব পাৰি অভ্যাসটো লগতে লৈ আহিছোঁ হয়তো লগতে লৈ যাব লাগিব ক'ব নোৱাৰোঁ বিধা তাইনো তোৰ কি ধাতুৰে গঢ়িলে ধাতু চম্পাৰ হাঁহি উঠিল ধাতু নহয় দাদা একেবাৰে খাটি কেঁচা তেজ আৰু মঙহেৰে সেই দেখিয়েতো ইমান অশান্তি ধাতুৰে গঢ়া হ'লেতো কথাই নাছিল সুখ দুখেৰে ভৰা অন্তৰখনেই যে মোৰ তেতিয়া নাথাকিলেহেঁতেন আৰু তোমাকো জ্বলাই নামাৰিলোঁহেঁতেন ময়ো জ্বলি জ্বলি নমৰিলোঁহেঁতেন তাৰ মানেই সকলো কথাৰ মানে বুজিবলৈ হ'লে লগত এখন অভিধান লৈ ফুৰিবা কিন্তু তোৰ অভিধান যে আজিলৈকে কোনেও নিলিখিলে মই লিখিছোঁ অসীমৰ সীমাহীন মহাশূন্যৰ বুকুত বুকুৰ তেজে জীৱনৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো কথা সমানে লিখি গৈছোঁ মই দেখা নাই মোক দেখুৱাই দিবিনে একো লাভ নহ'ব মোৰ ভাষাটো তুমি নুবুজা চম্পা সেয়া শুনা হঠাৎ মন্দিৰৰ বৰ কাঁহখন ধংকৈ বাজি উঠাত জাপ মাৰি উঠিলোঁ তাইৰ ল'ৰালৰিকে মোক বহুৱাই দিলে তুমি বহা বহা সেয়া তোমাৰ কাৰণে নহয় মোৰ কাৰণে নহয় নহয় যিহেতু কাহখন বজাবলৈ ময়ে হুকুম দিয়াইছিলোঁ তই কিহৰ কাৰণে আৰু হুকুম দিলেই বা কেতিয়া অথনিৰে পৰা দেখোঁ তই মোৰ ওচৰতে আছ আছোঁ হয়তো তোমাৰ লগত তোমাৰ সপোনৰ মাজত আৰু এতিয়াও কিন্তু শুনা সঁচা কথা কওঁ তোমাৰ আৰু আইদেউতাৰ টোপনি আহিলতে মই মনে মনে উঠি গ'লোঁ মন্দিৰত মোৰ কাম আছিল কিন্তু সৌ গোঠাটো পাৰ হৈ যাওঁতে হঠাৎ হিৰকীৰে দেখিলোঁ দূৰণিৰ সেই ৰঙা আকাশখন তৎক্ষণাত বুজিলোঁ সেয়া কিহৰ পোহৰ তোমাক জগাবলৈ লৰি আহিলোঁ কিন্তু জগাবৰ সৎ নহ'ল চাৰিদিনৰ মূৰত তুমি অলপ শুইছা বিপদ ওচৰত হোৱা হ'লে জগালোহেঁতেন কিন্তু সত্ৰ এতিয়াও আমাৰ পৰা আধা দিনৰ আঁতৰত দেখি তোমাক শুবলৈ সময় দি অকলে ওলাই গ'লোঁ মন্দিৰৰ পৰা দিহা দিহি মানুহ পঠিয়াই চাৰিওফালে খবৰ দিয়ালোঁ লক্ষ্মীনাৰায়ণ অশোক লগৰ ছোৱালীবোৰৰ নিমিত্তেই সিহঁতক মন্দিৰৰ আহিবলৈ সংকেত দিছোঁ অলপ পাছতে আকৌ এটা শুনিবা সেইটো তোমালোকৰ নিমিত্তে লক্ষ্মীনাৰায়ণৰ লগত সকলো ঠিক কৰি আহিছোঁ যাতে ভাগে ভাগে প্ৰতিজন সৈনিকেই মন্দিৰলৈ আহি দেৱতা প্ৰসাদ আৰু নিৰ্মালীৰ লগত লৈ যুঁজলৈ যাব পাৰে বুজিছা দাদা বুজিছোঁ চম্পা মাথো এইটোৱেই নুবুজিলোঁ যে ভগৱানে মোক তোৰ নিচিনা ভনী এজনী দাদা হোৱাৰ যোগ্যতাখিনিৰ পৰা কিয় বঞ্চিত কৰিলে চম্পাই হাঁহি হাঁহি ক'লে মই বেচ বুজিছোঁ আৰু সেইদেখিয়ে হ'বলা ভনীয়েকৰ সন্মান ৰাখিব পৰা উপযুক্ত দাদা হিচাপে তোমাক আজিলৈকে ল'ব নোৱাৰিলোঁ অনুপযুক্ত যদিও মোক দাদা বুলি মাত সেয়ে মোৰ ভাগ্য চম্পা মোৰ কিন্তু দুৰ্ভাগ্য যিহেতু মাতিব লগা হয় চিৰ হাঁহিটো চম্পাৰ উঠত লাগিয়ে আছে মোক সজোৱা সম্পূৰ্ণ কৰি ক'লে এইবাৰ উঠা তোমাৰ যাবৰ সময় হ'ল আইদেউতাৰ ওচৰৰ পৰা এবাৰ আহিবা হঠাৎ আইদেউতালৈ মনত পৰিল তাকেতো বিচনাত দেখোন নাই আইদেউতা ক'ত বৃন্দাৰ লগত আছে পোৱাৰ লগে লগেই বকুলপুৰলৈ যাব তাৰে যোগাৰ কৰিছে হঠাৎ বকুলপুৰলৈ কিয় আবেলি জেঠাইদেউৰ পৰা চিঠি পাইছোঁ তৎক্ষণাত পঠিয়াই দিবলৈ লিখিছে বুঢ়ী মানুহ ইয়াত থকাটো অলপো নিৰাপদ নহয় তাৰ উপৰিও আইদেউতাই সেইখিনি পালি ঘৰখন হাতত দি জেঠাইদেউ ইয়ালৈ আহিব পাৰিব আচৰিত হৈ সুধিলোঁ মা ইয়ালৈ আহিব আহিব পাছে তোমাৰ আৰু মোৰ লগত নাথাকে উমা বাইদেউহঁতৰ ঘৰত খোলা সেৱাশ্ৰমৰ ভাৰ জেঠাইদেৱে নিজেই গাত লৈছে তাতেই থাকিব ব'লা দুয়ো আইদেউতাৰ ওচৰ পালোঁ দেখিলোঁ আইদেউতা বাকচ এটাৰ ওপৰত বহি আছে অলপ দূৰত বৃন্দা দুয়োকে ইমান গম্ভীৰ হৈ থকা আৰু কেতিয়াও দেখা নাই অকল গম্ভীৰেই নহয় অলপ আগতে আইদেউতা আৰু বৃন্দাই যে কান্দিছিল তাত কোনো সন্দেহ নাই আৰু সি বকুলপুৰলৈ যাবলগীয়া হোৱাত সিও হয়তো নহয় দুৱাৰমুখৰ পৰা মাত দিলোঁ আইদেউতা আইদেউতাই মোৰ ফালে এবাৰ চাই আকৌ চকুত কাপোৰ দিলে ওচৰলৈ গৈ সেৱা কৰিলোঁ আইদেউতা আশীৰ্বাদ কৰা আকৌ যুঁজলৈ যাওঁ নহয় আশীৰ্বাদ কৰি গালত দুটা চুমাও দিলে আইদেউতাই যাৰ চন্দন মোৰ দৰে চম্পাকো চুমা খাই ক'লে কিমান দুখত যে তহঁতশালক এনেকৈ এৰি যাব লগাত পৰিছোঁ তাক ঈশ্বৰেহে জানে দুয়ো খুব সাৱধানে থাকিবি চম্পা বিন্দাৰ ফালে চাই মাত লগালে বিন্দা যাওঁ দেই যোৱা বোপা দেউতা চকু পানী টুকি টুকি বৃন্দাই বিদায় দিলে ৰ'বা দাদা আগবাঢ়ি ওলাই আহিব খুজিছিলোঁ চম্পাৰ আহ্বানত থমকি তাইৰ মুখলৈ চালোঁ আকৌ এবাৰ চকুৰ প্ৰচাৰতে চম্পাই কঁপালৰ খুচনিৰ পৰা অস্ত্ৰপাত উলিয়াই নিজৰ হাতৰ আঙুলি এটাত আঘাত কৰিলে আঙুলিৰ মূৰত বিঙি উঠা তেজৰ টোপালটোৰে তাইৰ মূৰ কপালত আঁকি দিলে তিলক হঠাৎ কপালখন পুৰি যোৱা যেন লাগিল কিন্তু তাৰ লগে লগেই অপূৰ্ব আনন্দত মনটোও ভৰি উঠিল মাথো এফু তেজ অথচ এই এফু তেজৰ মাজত লুকাই থকা তাৰ অসীম প্ৰভাৱ মনৰ ওপৰত বিস্তাৰ কৰিব পৰা শক্তিৰ পৰিচয় পাই মুগ্ধ হৈ গ'লোঁ এয়া আন কাৰো নহয় চম্পাৰ তেজ কঁকালত ওলমি থকা তৰোৱালৰ মুঠিত টানকৈ খামুচি ধৰি কলোঁ চম্পা তই হয়তো ভাবিবও নোৱাৰ মোক কি দিলি আজি যুঁজত শত্ৰুৱে বুজিব চম্পাৰ শৰীৰৰ এক পিণ্টুৰ তেজৰ মূল্য কিমান চাই থাকিবি তোৰ এই উপহাৰৰ অসন্মান কেতিয়াও নহয় আৰু শুন মৃত্যুক মই ভয় নকৰোঁ চম্পা আজি যদি যুঁজৰ পৰা বিজয়ী হৈ উভতি অহাৰ সৌভাগ্য মোৰ কপালত নাথাকেও তথাপি ঠিক জানিবি তোৰ তেজৰ সন্মান ৰাখি হাঁহিমুখে মৰণক বৰণ কৰিছোঁ দাদা নক'বা নকবা হঠাৎ আৰ্তনাত কৰি সেউজীয়া লতাডালে দৌৰি আহি মোৰ ডিঙিত মেৰাই ধৰিলেহি চম্পাৰ মনটো যে কেতিয়াবা এনেকুৱা কৰোণ হ'ব পাৰে ভবা নাছিলোঁ বিস্ময়ত স্তব্ধ হৈ গ'লোঁ আজি চম্পাই মোক আচৰিত কৰিলে খন্তেক আগতেও চম্পাই হাঁহিছিল কিন্তু এতিয়া মোক আচৰিত কৰি তাইক আনিছে কৈশোৰ এৰি বাকী গোটেই জীৱনটোৰ ভিতৰত আজি এই প্ৰথম দেখিলোঁ চম্পাক কণা অতি অসহায় হৈ দুই হাতেৰে মোৰ ডিঙিত ইমান জোৰেৰে সাৱটি ধৰিছে যে মই দুখ পাইছোঁ ভয় ভয় চাৰ ভয় লাগিছে সন্মুখত মৰণৰ চাঁ দেখি চম্পাৰ ভয় লাগিছে মুখ জানোচা হেৰুৱাই লাহেকৈ তাইৰ মুখখন তুলি ধৰি তাইৰ মুখলৈ চালো চকুলুৱে গালখন তিতি গৈছে হঠাৎ মনত পৰিল আৰু এনিশাৰ দৃশ্যটোৰ কথা সেই নিশা সেই জোনাক ৰাতিৰ সপোনত মুৰলীধৰৰ সন্মুখত পৰি চম্পাই ঠিক এনেকৈ মুৰলীধৰ মুখলৈ চাই কান্দিছিল মনটো বিষাদৰে ভৰি গ'ল তথাপি সান্তনা দিবলৈকে তাইৰ পিঠিত মৰমেৰে হাত বোলাই ক'লোঁ মই যুঁজত এৰি যাওঁ বুলি তোৰ দুখ লাগিছে নহয় কিন্তু মইতো মৰা নাই মাথো সম্ভাৱনা এটাৰ কথাহে কৈছোঁ মোক বাধা দি তাই চিঞৰি উঠিল নক'বা নক'বা সম্ভাৱনা যদিও তাৰ নিষ্ঠুৰতাক মই সহ্য কৰিব নোৱাৰোঁ মৰণৰ কথা মুখলৈ নানিবা মনত ৰাখিবা আজি গধূলি যুঁজৰ পাছত যদি তোমাক আকৌ মোৰ ওচৰলৈ ঘূৰি অহা নেদেখোঁ তেন্তে ঠিক জানিবা দাদা চম্পাকো আৰু কালিলৈ কমলনগৰক কোনেও নেদেখে চি চি চম্পা তই এইবোৰ কি কৈছ ঘূৰি আইদেউতাক সুধিলোঁ আইদেউতা তুমি বাৰু ক'ব পাৰা নে মই এনে কি পুণ্য কৰিছিলোঁ যাৰ কাৰণে ভগৱানে মোক চম্পাৰ নিচিনা ভনী এজনী দিছে চম্পা তই বাৰু মোক কিয় ইমান ভাল পাওঁ অথচ অলপ আগতে কৈছিলি মই তোৰ দাদা হোৱাৰ অনুপযুক্ত ভাল পোৱা মৰম চেনেহে উপযুক্ততা অনুপযুক্ততা বিচাৰ নকৰে নহয় মই জানো মই তোক যিমানেই ভাল পাওঁ চেনেহ কৰোঁ তই তাতকৈও ধেৰ বেছি কৰ কিন্তু সেইবুলি আজিতো আমাৰ চকু পানী টুকিবৰ সময় নহয় চাওঁ মুচি পেলা চকুলো তয়ে দেখোন অলপ আগতে অতীত মহাভাৰতৰ সুন্দৰ আদৰ্শৰ কথা কৈ নিজেই মোক যুঁজৰ কাৰণে সজাই দিছ কচোন বাৰু এই গোটেই পৃথিৱীৰ মাজত এনে এখন দেশ ক'ত আছে য'ত তহঁতৰ নিচিনা আপোনজনেই নিজৰ মৰমৰ দেশখনৰ কাৰণে পবিত্ৰ জন্মভূমিৰ কাৰণে মাতৃ হৈ সন্তানক পত্নীৰ হৈ পতিক ভগ্নী হৈ ভাতৃক নিজ হাতেৰে সজাই পৰাই যুঁজলৈ মৃত্যুৰ মুখলৈ হাঁহি মুখে আগবঢ়াই দিব পাৰে তহঁতৰ সেই ত্যাগ সেই মহত্ব সিয়েই যে আমাৰ আটাইতকৈ ডাঙৰ গৌৰৱ চম্পা মই জানো মই জানো দাদা তুমি নুবুজা তুমি পুৰুষ তুমি কেনেকৈ জানিবা তাৰ কাৰণে যে আমাৰ জাতিটোৱে কিমানখিনি মূল্য দিব লাগে মই বুজোঁ চম্পা কিন্তু কি কৰিবি পৃথিৱীৰ এই নিয়ম মানুহে সুখ শান্তি বিচাৰে কিন্তু এই মানুহে আকৌ অশান্তিৰ দাবনলৈ জগাই তোলে তাৰে ফলত হয় যুদ্ধ সেই অনাদিকালৰ পৰা এনে যুদ্ধ চলি আহিছে আজিও চলিছে ভৱিষ্যতেও চলি থাকিব যিমান দিনলৈকে মানুহে মানুহৰ মাজত থকা পশুত্বখিনিৰ পৰা মুগ্ধ হৈ প্ৰকৃত সম্পূৰ্ণ মানুহ হৈ উঠিব নোৱাৰে সিমান দিনলৈ আমিও মানুহ আমাৰ শান্তি ভাঙিবলৈ অহা শত্ৰুবোৰ সিহঁতো মানুহ অথচ আমি মানুহবোৰে গৰ্ব কৰি ক'বলৈ অলপো লাজ নাপাওঁ যে আমি ভগৱানৰ শ্ৰেষ্ঠ সৃষ্টি চম্পাৰ চকুৰ পানী মুচি দি আকৌ কলোঁ তোৰ যে চকুত এদিন পানী দেখিব লগা হ'ব ভবা নাছিলোঁ কোনেও ভাবিব নোৱাৰে কাঞ্চনমতীৰ পানীবোৰ আজি পূবৰ পৰা পশ্চিমৰ পৰিৱৰ্তে পশ্চিমৰ পৰা পূবলৈ যদি ববলৈ আৰম্ভ কৰে তাক দেখি কমলনগৰৰ মানুহবোৰ যিমান আচৰিত হ'ব তাতকৈ বেছি আচৰিত হ'ব তোক এই অৱস্থাত দেখিলে তোৰ চকুত পানী দেখিলে ব'ল যাওঁ চম্পা তোক কথা দিছোঁ আজি গধূলি যুঁজৰ শেষত বিজয় গৌৰৱ লৈ আকৌ তোৰ ওচৰলৈ মই ঘূৰি আহিম মৃত্যুৰ সাধ্য কি তোৰ এই কোমল প্ৰাণৰ বিমল চেনেহক অৱমাননা কৰে চম্পাই লাহে লাহে মূৰৰ ডিঙিৰ পৰা হাত দুখন নমাই আন এটা কোঠাত সোমালগৈ আইদেউতাৰ মুখলৈ চালোঁ আইদেউতাই চম্পাৰ লগতে নতুনকৈ এবাৰ কানি লৈছিল চকু মচি মচি অসহায়ভাৱে মোৰ মুখলৈ চালে আইদেউতা চম্পাকো তোমাৰ লগত বকুলবোৰলৈ লৈ যোৱা হয়তো সেয়ে ভাল হ'ব মই তাইক কৈছিলোঁ চন্দন কিন্তু তাই মান্তি নহ'ল এবাৰ তই কৈ চাব পাই যদি বা তোৰ কথা শুনে খন্তেক ভাবি ক'লোঁ মই কোনো কালে চম্পাক আজিৰ দৰে দুৰ্বল দেখা নাই সেইদেখি কৈছোঁ কিন্তু মই যাবলৈ ক'লে জানো তাই মোৰ কথা শুনিব নুশুনে উত্তৰটো দুৱাৰমুখৰ পৰা আহিল দুয়ো তৎক্ষণাত ঘূৰি চাই দেখোঁ দুৱাৰ মুখত আকৌ সেই পুৰণা দিনৰ চম্পাই থিয় দি আছে খন্তেকৰ ভিতৰতে যে মানুহৰ এনে এটা পৰিৱৰ্তন সম্ভৱ তাক কল্পনাও কৰিব নোৱাৰি চম্পাৰ মুখত কন্দা চম্পাৰ ক্ষুদ্ৰতমো চিনচাব নেদেখিলোঁ ব'লা দাদা ধেৰ লৰা ধেমালি কৰিলোঁ তথাপি মই জানো তুমি মোক যাবলৈ কৈ কেতিয়াও অপমান নকৰা গোটেই কমলনগৰৰ মানুহ আজি পলাই গ'লেও চম্পা নাযায় চম্পা অকলে হ'লেও থাকিব হঠাৎ চম্পাৰ মুখৰ মাত বন্ধ কৰি মন্ত্ৰীৰ বৰকাখন আকৌ এবাৰ বাজি উঠিল চম্পাই একেজাপে মোৰ ওচৰলৈ আহি হাতত ধৰিলেহি আহাঁ আহাঁ আমাৰ যাবৰ সময় হ'ল আই দেউতা তোমালোক সাজু হৈ থাকিবা মই অলপ পাছতে আকৌ তোমালোকক বিদায় দিবলৈ আহিম ব'লা চম্পাই মোক টানি লৈ গ'ল পদূলি মূৰৰ পৰাই দেখিলোঁ অলপ আঁতৰত থকা মন্দিৰৰ পৰা প্ৰতিজন সৈনিকেই হাতে হাতে প্ৰসাদ আৰু নিৰ্মালি লৈ দলে দলে খোজ লৈছে যুঁজৰ ঠাইলৈ দুয়ো বেগা বেগীকৈ আগবাঢ়িলোঁ মন্দিৰৰ পদূলিমুখতে মোক এৰি চম্পা মন্দিৰৰ ভিতৰ সোমালগৈ তাইৰ পাছ নলৈ সকলো সৈনিককে যাবলৈ বাট এৰি দি তাতে অপেক্ষা কৰি থাকিলোঁ তাৰে পৰাই চকুত পৰিল মন্দিৰলৈ উঠা চিৰিটোৰ দুয়ো দাঁতিয়ে শাৰী শাৰী ছোৱালী প্ৰত্যেকৰে হাতত থকা পাত্ৰৰ পৰা প্ৰতিজন সৈনিকক হৈ কোনোৱে পূজাৰ প্ৰসাদ দিছে কোনোৱে নিৰ্মাণ কৰে কোনোৱে ফুট দি বিদায় দিছে চম্পাৰ সাজ দেখি আচৰিত হৈছিলো এতিয়া চম্পাৰ নাৰী বাহিনীৰ প্ৰধান কেইগৰাকীক দেখি আৰু আচৰিত হলো প্ৰায় প্ৰত্যেকে চম্পাৰ নিচিনাকৈ এনেধৰণৰ একেই সাজ পোছাক পিন্ধিছে মাথোৰ ৰঙৰ প্ৰভেদ বোধ কৰোঁ তাইৰ নিৰ্দেশ মতে সকলোৱে নিজক তেনেভাৱে সজাইছে মন্দিৰলৈ উঠা চেৰিটোৰ প্ৰথম ধাপটোত গৌৰী গাত শেঙুলীয়া বৰণৰ সাজ হাতত থকা পাত্ৰৰ পৰা প্ৰতিজনৰ কপালত আঁকি দিছে একো একোটা চন্দনৰ ফুট গৌৰীৰ পাছতে আৰু দুটা ঢাপ চিৰিৰ ওপৰত ৰমা গাত ঘূৰ নীলাবৰণৰ সাজ মন্দিৰৰ একেবাৰে ওপৰৰ চিৰিটোত থকা ৰাধাক তাইৰ টিকটিকীয়া ৰঙা সাজেৰে সৈতে একোৰা জুইৰ দৰে দেখিবলৈ হৈছে তাইক দেখি বেয়া লাগিল বেচেৰী এনেই লাজতে মৰে তাতে আকৌ চম্পাই তাইক সেই ৰঙা পোচাক সাজ পিন্ধিবলৈ গৈ যথেষ্ট বিপদতে পেলাইছে প্ৰতিজন মানুহে সন্মুখত নিৰ্মালি ল'বলৈ থিয় দিয়াৰ লগে লগেই তাইৰ মুখখনো প্ৰতিবাৰে আৰু ৰঙা হৈ উঠিছে মতা মানুহৰ কথাই নকওঁ লগৰ সমনীয়া ছোৱালীয়েও ৰাধাৰ মুখৰ ফালে এবাৰ চালেই বিনা কাৰণতে ৰাধাৰ মুখখনো যে সেন্দুৰৰ দৰেই ৰঙা হৈ পৰে চম্পাই ৰাধাৰ নাম দিছে লাজুকী লতা মাতে লতা বুলি সৰুফুটীয়া আজলি ৰাধা সকলোৱে বৰ মৰমৰ সম্পদ হঠাৎ পাছফালৰ পৰা কোনোবাই মোৰ কান্ধত হাত এখন থ'লেহি আত্মীয়তাৰ দাবিহনা পৰশ পাই ঘূৰি চাই দেখোঁ অশোক ওচৰত মোৰ দৰে যুঁজলৈ সাজু হৈ আহিছে চন্দন তোক এবাৰ উমাই বিচাৰিছিল পাছে যাব পাৰিবি জানো তাকেতো অশোক খন্তেক ভাবি ক'লো মোৰ যাবৰ বৰ মন আছিল কিন্তু আজিতো আৰু সময় নহ'ব বৰ আশা আছিল আমাৰ সকলো কাম শেষ কৰি এবাৰ নৱক দেখা কৰি আহিম কিন্তু হঠাৎ শত্ৰুৰ উপস্থিতিয়ে সকলো ওলট পালট কৰি দিলে দেখা যাওক যুঁজৰ পৰা যদি উভতি আহিব পাৰোঁ নিশ্চয় যাব লাগিব অশোকে মোৰ মুখলৈ চাই হাঁহিলে বেচ যি ভাল দেখ আহ তেনে সেৱাটো কৰি লওঁগৈ আমি সোনকালে খেল মাটিলৈ যোৱাটো উচিত কাৰণ ক'বতো নোৱাৰি কোন মুহূৰ্তত সত্ৰুৱে আহি দেখা দিয়েহি তাৰ উপৰিও আমি গৈ নোপোৱালৈকে লক্ষ্মীনাৰায়ণ ডাঙৰীয়াও ইয়ালৈ আহিব নোৱাৰিব দুই চিৰেদি উঠি গৈ মন্দিৰৰ ভিতৰত প্ৰথমেই বিগ্ৰহৰ আগত আঁঠু লৈ সেৱা কৰি ওলাই আহিলোঁ চম্পাই অশোকক জগুৰ ফুট ৰমাই প্ৰসাদ ৰাধাই নিৰ্মালী আৰু গৌৰীয়ে চন্দনৰ ফুট দিলে মই প্ৰথমেই ৰাধাৰ সন্মুখলৈ গৈ থিয় দিলোঁ ৰাধাইৰ লাজতে প্ৰায় চকু মুদিয়ে এপাহ ফুল মোৰ ফালে আগবঢ়াই দিলে কিন্তু মই ইচ্ছা কৰি হাত নাপাতি তাইৰ মুখলৈ চোৱাত বেচেৰি খন্তে কটে ঘামি উঠিল আৰু অলপ ৰং চাবলৈ হঠাৎ সকলোৱে শুনাকৈ মাত দিলোঁ লতা আজলি লতাৰ মুখখন এইবাৰ নিজৰ পোচাকৰ লগত একেবাৰে একাকাৰ হৈ গ'ল আয় দেইহি এই পোছাকটো তোমাক কোনে পিন্ধিবলৈ ক'লে লতা ইয়াৰ পাছত যে তোমাৰ মুখখন কোনডোখৰত মই বিচাৰিয়ে পোৱা নাই সকলোৱে একেলগে হাঁহি উঠা লতা একেবাৰে মুচকোচ গ'ল নিৰ্মালীৰ থালখন নধৰা হ'লে হাতৰ পৰা পৰিয়ে গৈছিল বেচেৰিক ইমানতে এৰি নিৰ্মালীলৈ আগবাঢ়িলোঁ বাকীবোৰৰ ওচৰৰ পৰা মোৰ প্ৰাপ্যখিনি লৈ শেষত থিয় দিলোঁহি গৌৰীৰ সন্মুখত খন্তে কলে মোৰ চকুলৈ চাই গৌৰীয়ে চকু নমাই দিলে ঠিক ধাৰণা কৰিব পৰা নাই গৌৰীয়ে কি কৰিব আনৰ সন্মুখত এনে অৱস্থাত আজিলৈকে আমি পৰা নাই সাধাৰণ এটা ফোট শ শ মানুহক গৌৰীয়ে দিছে কিন্তু সি অসাধাৰণ হৈ উঠিছে মোক দিবলগীয়া হোৱাত উঠো উঠোঁ কৰিও হাতখন মোৰ কপাললৈ উঠিব পৰা নাই গৌৰীয়ে ভাবিছে সাধাৰণ এটা চন্দনৰ ফুটে চন্দনৰ ওপৰত গৌৰীৰ পৰাজয়ৰ কাৰণ হৈ উঠিল অথচ আজিৰ ডেৰ বছৰে এই পৰাজয়ৰ হাতৰ পৰা অতি যতনেৰে গৌৰীয়ে নিজক বচাই ৰাখিছে মন লৈ খেলা খেলখনৰ সৌন্দৰ্যখিনিৰ পৰিসমাপ্তি ইমান সোনকালে শেষ কৰি দিবলৈ গৌৰীয়ে নিবিচাৰে অন্তত নিজৰ ফালৰ পৰা আগতে ধৰা দি প্ৰণয়ৰ শ্ৰেষ্ঠ মধুময় পৰিণীতি গৌৰীয়েক আৰু সুদৃঢ় আৰু সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তুলিব খোজে সময় অলংকাৰেৰে কিন্তু আজি বিপদ ঘটাইছে এই ভূতটোৱে কি কৰিব ঠিক কৰিব পৰা নাই হয়তো মোৰ উঠত দেখা বিজয়ী ক্ষীণ হাঁহিটোৱে গৰীৰ হাতখন আধা বাটতে ত্ৰিশংকুৰ দৰে শূন্যত ৰখাই থৈছে সি নামি যাবও পৰা নাই মোৰ কপাললৈ উঠিবও পৰা নাই সময় পাৰ হৈ গৈছে সকলোৱে চকু আমাৰ ওপৰত গৌৰীৰ মনৰ দণ্ড মোৰ বাহিৰে বোধ কৰোঁ আন কোনেও ধাৰণা কৰিব পৰা নাই মই ভালদৰে বুজিছোঁ আজি গোটেই দিনটো গৌৰীৰ সন্মুখত থাকিলেও গৌৰী আৰু মোক ফুট দিব নোৱাৰে গতিকে সেই ফুটটো অসম ৰাখিয়ে ঘূৰি খোজ ল'লোঁ গৌৰী চঞ্চল হৈ উঠিল কিন্তু মই আৰু সুবিধা নিদিলোঁ মই আৰু অশোক অহা বাটটোৰ ফালে গৌৰীয়ে মাথো অসহায়ভাৱে চাই ৰ'ল কিন্তু ভুল বুজি হঠাৎ চম্পাই গৰ্জন কৰি উঠিল গৌৰী কিয় কিয় দাদাক এনেকৈ অপমান কৰিবলৈ তোমাৰ কি অধিকাৰ আছিল আজিৰ দিনটো পাহৰি থাকিব নোৱাৰা নে তুমি তুমি চম্পা গৌৰীৰ কৰুণ মিনতিত চম্পাৰ মুখৰ মাত বন্ধ হৈ গ'ল গৌৰীৰ চকু দুটা পানীৰে উপচি পৰিছে চম্পা আচৰি থৈ গ'ল লাহে লাহে নামি আহিল গৌৰীৰ সন্মুখলৈ পাঁচ মুহূৰ্ত দুয়ো দুয়োকে সাৱটি ধৰিলে অস্ফুট শব্দৰে গৌৰীয়ে ক'লে চম্পা তুমি নুবুজা নিজৰ ভুলত অনুতপ্ত চম্পাই অতি মৰমেৰে উত্তৰ দিলে আগতে নুবুজিছিলোঁ এতিয়া বুজিছোঁ গৌৰী মোক ক্ষমা কৰা চকুল মাজতে গৌৰীয়ে চম্পাৰ কালত চম্পাক আচৰিত কৰি হঠাৎ এটা চুমা খালে চম্পাই গৌৰীক আজি সম্পূৰ্ণৰূপে আপোন কৰি ল'লে নিজেও এটা চুমা দি আৰু প্ৰতিটো চুমাৰ মাজত দূৰৈত থকা আজলি ৰাধাৰ মুখখন এবাৰ ৰঙা পৰিল আনবাৰ বগা হৈ উঠিল খেল মাতি নোপোৱালৈকে বাকী গোটেই বাটটোৰ ভিতৰত অশোকে মাথো একেষাৰে ক'লে তহঁত হালেই অদ্ভুত চন্দন অদ্ভুত কোন তই আৰু গৌৰী